বন্ধুসকল, আজি দেখাম আজি আমাৰ ইনকিউবেটৰত পোৱালি ওলাই আছে, মানে হেচিং হৈ আছে। হাঁহৰ পোৱালি আৰু মুৰ্গীৰ পোৱালি ওলাই আছে। চাওক বন্ধুসকল, আৰু বহুত আমাৰ বন্ধুসকলে খুজি আছে হাঁহৰ পোৱালি, আৰু মানে ভেকচিন কৰা পোৱালি খুজি আছে, ডাঙৰ পোৱালি খুজি আছে। আৰু কোনোবাই বন্ধুসকলে আমাৰ কোনোবাই বন্ধুসকলে ভেকচিন কৰা পোৱালি খুজি আছে, তেনেহ'লে আমাৰ নম্বৰত যোগাযোগ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক দিব আৰু মোৰ লগত থাকিব। চাওক বন্ধুসকল, বন্ধুসকল চাওক, পোৱালি ওলাই আছে আমাৰ ইনকুবেটৰৰ পৰা। চাওক সেইবিলাক হাঁহৰ পোৱালি আছে ইয়াতে, আৰু মুৰ্গীৰ পোৱালি আছে, মানে দুটা একেলগত হেচিং হৈ আছে। চাওক আৰু কোনোবা বন্ধু, আমাৰ বহুত বন্ধুসকলে খুজি আছে 7 দিনৰ পোৱালি, 15 দিনৰ পোৱালি, 20 দিনৰ পোৱালি, এইবিলাক খুজি আছে, ডাঙৰ পোৱালি খুজি আছে। তেনেহ'লে আৰু সেইবিলাক পোৱালি লগা খুজি আছে, তেনেহ'লে আমাৰ মোৰ নম্বৰত যোগাযোগ কৰিব। আমাৰ ইয়াতে নম্বৰটো থাকিব। চাওক আৰু বন্ধুসকল, আৰু বহুত বন্ধুসকলে আমাৰ ইনকিউবেটাৰ খুজি আছে কম দামত, মানে সৰু ইনকিউবেটাৰবিলাক খুজি আছে। তাৰপৰা ডাঙৰ ইনকিউবেটাৰ মই বনাওঁ, সৰু ইনকিউবেটাৰ মই বনাওঁ। 5000 কেপাচিটি, 2000 কেপাচিটি, 1000 কেপাচিটি, 500 কেপাচিটি, এইবিলাক মই বনাওঁ। যদি কোনোবাই বন্ধুসকলে খুজি আছে 500 কেপাচিটি, 2000 কেপাচিটি আৰু 5000 কেপাচিটি ইনকিউবেটাৰ খুজি আছে, 200 কেপাচিটি মই বনাওঁ। যদি খুজি আছে তেনেহ'লে আমাৰ নম্বৰত যোগাযোগ কৰিব। আৰু বন্ধুসকল, আমাৰ আমি যিকেইটাই যিখিনি ইনকিউবেটাৰ মই বনাওঁ, যিকেইটা মই বনাইছোঁ, যিবিলাক মই ডেলিভাৰী দিছোঁ, সেইবিলাক মই এতিয়া মোৰ ঘৰত যিকেইটা ইনকিউবেটাৰ যে মোৰ আছে, সেইবিলাক এটা ইনকিউবেটাৰত 2000 কেপাচিটি ইনকিউবেটাৰত ৱাট লাগি আছে 300।